আপনি নিরীক্ষক হিসাবে আইছে কি নাম ওখানে সুবিধা হবে ছাত্রী হিসাবে পরীক্ষাতে দিয়া হয়তো আপনি প্রবক্তা হিসাবে কি কব বিষয়টো পুনৰ কৰিব লগা হ'ল আদালতৰ বাবে আপোনালোকক এই আজি দিনটোৰ কাৰণে দিছে নে আৰু আগত আগন্তুক যিকেইটা দিন হ'ব পৰীক্ষা তাতে তাৰ কাৰণেও আপোনালোকক নিয়োগ কৰিছে সেইটো পিছতহে গম পোৱা যাব কাৰণ আমাক এদিন এদিন আজি কাৰণে দিছে তাৰপিছত আৰু দেখা যাব কি নাম এইটো আপোনাৰ মোৰ নাম ৱেবছাইট আৰু ঠিক আছে ধন্যবাদ পৰীক্ষাত এডিচি গৰাকীক দিছিলে সেইটো কোৰ্টে ষ্ট্ৰিক্টলি কৈছে আপুনি চাগে অৰ্ডাৰটো পঢ়িছে মানে কালি যিটো অৰ্ডাৰ দিছে মানে ডি চি গৰাকীয়ে ধৰক দিছিলে ডি চি মানে মই গম পাই চোৰতে কথাটো কৈ দিছোঁ আমি আচলতে এইখিনি উত্তৰ দিব নোৱাৰিম তাৰমানে আমাক ইনভিজিলেটৰ হিচাপে এপইণ্ট কৰা হৈছে পৰীক্ষা চলাবৰ কাৰণে এখন বোৰ্ড থাকে অফিচাৰ ইনচাৰ্জ এছিষ্টেণ্ট অফিচাৰ ইনচাৰ্জ আৰু আমি টিচাৰবিলাকে ইনভিজিলেটৰ হিচাপে ডিউটি দিওঁ আইডাৰ ইণ্টাৰ কলেজ মানে এতিয়া আজি ইয়াত পঠাইছে ইয়ালৈ আহিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।